আপোনালোকৰ মৰমৰ কণ্ঠশিল্পী সান্নিধ্য ভূঞা শংকৰদেৱৰ বংশৰেই হয় শংকৰদেৱৰ পুৰুষৰ ডালৰ আমি সকলহে আছো আমাৰ তিনিটা পৰিয়াল মোৰ প্ৰথম ছবি হৈছিলে নাইনটি ফ'ৰ দেউতাৰ বিয়া এই যে গীতসমূহ সান্নিধ্যৰ সৃষ্টি হয় পিতৃয়ে লিখে এই পৰিৱেশত থাকিয়েই হয়তো তেওঁলোকৰ চিন্তা হয় কথা হ'ল সান্নিধ্যৰ গান শুনে দুইজনে খুৰা আপুনি যিসকল দৃষ্টিহীন তেওঁলোকক লৈ এখন মঞ্চত নাটক কৰা এইটো এটা কম কথা নহয় অন্য এক পৃথিবী বুলি এখন সিনেমা বনালো সেই সিনেমাখনেরখনেই মানে শেহতিয়াভাবে আটটা ইন্টারনেশনাল পাই মারল ঘর অলপ পৃথক হয় পৃথক কারণে ক্লিক কৰাৰ বাবে ধন্যবাদ আৰম্ভ কৰিছে বাৰ্তালাপ মই আহিছোঁ এটা খুব ধুনীয়া পৰিৱেশলৈ এক প্ৰাকৃতিক পৰিৱেশৰ মাজত মই আছোঁ আৰু এই দীঘলীয়া যি পদূলি এই পদূলিৰে মই যাব বিচাৰিছোঁ এজন বিশেষ ব্যক্তিক লগ কৰিবৰ বাবে এজন বিশেষ ব্যক্তি নহয় এটা বিশেষ পৰিয়ালক লগ কৰিবৰ বাবে মই আজি ইয়ালৈ আহিছোঁ আৰু সেই পৰিয়ালত প্ৰজন্মই প্ৰজন্মই শিল্পীৰ জন্ম হৈছে শংকৰদেৱৰ বংশধৰ এই বিশেষ পৰিয়ালটো আৰু তাৰপিছত অসমত কেইবাখনো জনপ্ৰিয় বোলছবিৰ পৰিচালকৰ জন্ম হৈছে এইখন ঘৰত আৰু শেহতীয়াকৈ অসমৰ এগৰাকী জনপ্ৰিয় কণ্ঠশিল্পীৰো জন্ম হৈছে এইখন ঘৰত মই আহিছোঁ সংকল্প সংলাপ আৰু সান্নিধ্যৰ ঘৰলৈ আহক ভিতৰলৈ যাওঁ কেইবাজনো শিল্পী আছে তেওঁলোকৰ লগত কথা পাতোঁ আৰু এইখন হৈছে এখন খুব ধুনীয়া ৰিজৰ্ট যিখন ৰিজৰ্টত আপোনালোক আহিলে থাকিবও পাৰিব আহক ভিতৰলৈ যাওঁ মই মোৰ দৰ্শকসকলক আৰম্ভণিতে কৈছোঁ মই আজি শিল্পীৰ ঘৰলৈ আহিছোঁ আৰু প্ৰথমে মই ৰিজৰ্ট দেখুওৱা নাই প্ৰথম দুজন বিশেষ ব্যক্তিক চিনাকি কৰাই দিছোঁ এয়া হৈছে দীপক ভূঞা ডাঙৰীয়া আৰু এয়া হৈছে ৰূপক ভূঞা ডাঙৰীয়া নমস্কাৰ দুয়োজনকে আৰু দুয়োজন হৈছে ভাতৃ ডাঙ ককাই ভাই ককাই ভাই আৰু তেওঁলোকে আজিৰ পৰা বহু বছৰৰ আগৰ পৰা এই আমাৰ সাংস্কৃতিক জগতখনৰ লগত জড়িত হৈ আছে আৰু এইখিনিতে কওঁ ইয়াত প্ৰজন্মই প্ৰজন্মই শিল্পীৰ জন্ম হৈছে নমস্কাৰ জনালোঁ দাদা আৰু মই আৰম্ভণিত কৈছোঁ ক'ৰবাত শংকৰদেৱৰ বংশোধৰ বুলি আপোনালোকক কোৱা হয় শিপাডাল শংকৰদেৱ শংকৰদেৱৰ পৰা অহা যিহেতু তেওঁলোকো ভূঞা পৰিয়ালৰ আপোনালোকেও ভূঞাৰ পৰা মোক সেই শিপাডালৰ বিষয়ে অকণমান ক'ব নেকি হয় আমাৰ ত্ৰয়োদশ চতুৰ্দশ পুৰুষ আমি চতুৰ্দশ শংকৰদেৱৰ হৰিচৰণৰ ডাল বুলি কয় আমাৰ সৰু পুত্ৰৰ পৰা আমাৰ ডাল হৈছে হয় শংকৰদেৱৰ পুৰুষৰ ডালৰ আমি সকলহে আছোঁ আমাৰ তিনিটা পৰিয়াল হয় হয় মানে সমগ্ৰ অসমত মাত্ৰ সমগ্ৰ অসমত মাত্ৰ তিনিটা পৰিয়াল বাকী আমাৰ যিসকল জীয়াৰীডাল আছে জীয়াৰীডালৰ নদন বদন কিন্তু পুৰুষৰ ডালক ইমান অসমৰ মানুহে নাজানে সেইটো কথা কুসুম্বৰ ভূঞাৰ সেই শিপাৰ পৰা সেই মানে শংকৰদেৱৰ পুত্ৰ শংকৰদেৱৰ পুত্ৰ সৰুজন হৰিচৰণ এই হৰিচৰণৰ ডালেই ভকত চৰণ অৰুণ চৰণ যাদৱচৰণ এনেকৈ আহি পেলাই জন্মি কণ্ঠি এনেকৈ আমি হৈছোঁহি গতিকে ভাল লাগিছে আমি যে লগ পাইছোঁ এতিয়াও সেইকাৰণে মই আপোনালোকক চিনাকি কৰি দিছোঁ আৰু এইখিনিতে কওঁ যে দুয়োগৰাকী বিশেষ ব্যক্তিয়ে আজিৰ পৰা কেই বহু বছৰৰ আগৰ পৰা তেওঁলোকে শিল্পী সত্তাৰ লগত জড়িত শিল্পী কৰ্মৰ লগত জড়িত আৰু তেওঁলোকে ছবি পৰিচালনাৰ লগত জড়িত হৈ আছিলে বহু বছৰৰ পৰা যেতিয়া আলফাৰ সেই দিনৰ কাহিনীৰ সময়ত নহয় জানো অকণমান কওকচোন মোৰ প্ৰথম ছবি হৈছিলে নাইণ্টি ফ'ৰত দেউতাৰ বিয়া এইখন ছবিয়ে ভাল কাম কৰিছিলে ভাল বজাৰো পাইছিলে সেই সময়ত হয় তাৰ আগতেও মই কিছুমান টেলিফিল্ম কৰিছিলোঁ আশা সিদ্ধান্ত এনেকৈ মই প্ৰায় পঁচাশী চনমানৰ পৰাই এই লাইনত আছোঁ মানে হয় আপুনিও একেই ইমান বছৰ দিয়ে আৰু আপুনি নেশ্যনেল এৱাৰ্ডো আপুনি লাভ কৰিছিলে এখন কওকচোন ছবিৰ কথাবিলাক মই দাদাৰ পৰাই শিকা যেটা সিডি আসিলে কিছু সর সর সিডি সিল্ম ফিল্ম বনাইছিলোঁ আমি পরবর্তী সময়ত মই দুহেজাৰ একৈছত অন্ধসকলক লৈ এখন ছবি অন্য এক পৃথিৱী বুলি সেইখনত এতিয়ালৈকে বর্তমান আঠটা ইণ্টাৰনেশ্যনেল এৱাৰ্ড পাইছোঁ আৰু শেহতীয়াভাৱে ষ্টেণ্ড এলন ইণ্টাৰনেশ্যনেল ফিল্ম ফেষ্টিভেললৈও মানে ছিলেকশ্যন হৈছে লাষ্টলী কাহিনী মানে বহুত আছে আৰু নতুন প্ৰজন্মৰ যিগৰাকী শিল্পী সেয়া হৈছে সান্নিধ্য ভূঞা সান্নিধ্য ভূঞাৰো জন্ম ইয়াতে হৈছে দাদা ক'ৰবাত এই ব্লাডত থকাৰ কাৰণেই এইখিনি পোৱা হৈছে নিশ্চয় অঁ নিশ্চয় মই তেনেকেই ভাবোঁ কাৰণ আমাৰ দেউতা তেখেতো এজন সত্ৰীয়া সংস্কৃতিৰ সাধক আছিলে তেখেত এজন মানে সত্ৰৰ মানে অঘোষিত বৰবায়ন গতিকে তেখেতে নৃত্য গীত নাট সকলো ক্ষেত্ৰতে পাৰ্গত আছিলে আৰু আমাৰ অভিনয়ৰ যিটো দিশ অভিনয়ৰ যিটো শিক্ষা সেইটো মই দেউতাৰ পৰাই পাইছিলোঁ প্ৰথম অৱস্থাত তাৰপিছতে মোৰ গুৰু জিত চলিহাদেৱ তেখেত বৰ্তমান নাই এই এইসকলৰ যোগেদি আমি আগবাঢ়ি গৈছিলোঁ আৰু মূলতঃ দেউতা আছিলে দেউতাই মোৰ সেই পাঁচ বছৰ বয়সত ফণী শৰ্মাৰ ক্ৰিয় নাটকত দেউতাই প্ৰদীপৰ চৰিত্ৰটো লৈছিলে আৰু মোক দীপৰ চৰিত্ৰটো দিছিলে হয় দেউতা পৰিচালক আছিলে নাটকৰ হয় আৰু আপোনাক মই যেতিয়া আহিছোঁ এতিয়ালৈকে দুবাৰ লগ পাইছোঁ আপুনি এটা বিশেষ টুপি পৰিধান কৰি থাকে হয় হয় এইটোৰ এটা কিবা এটা আছে ৰা নহয় এতিয়া কথা হ'ল এতিয়া মই পিন্ধি থকা যিটো পাহাৰী টুপি মই এনেই নেপালী টুপিটো পিন্ধি থাকোঁ এইটো আচলতে মানে কি হ'ল অন্য তেনে কোনো বিশেষ কথা নাই টপা হ'লোঁ এই মানে ডেকা কালতে টপা হ'লোঁ তেতিয়াৰ পৰা টুপীটো পিন্ধিবলৈ ললোঁ থাকিলে থাকিলে আৰু সেইটোৱে কোনো তেনে কোনো বিশেষ কথা নাই মোৰ কিবা ৰাজ আছে বুলি ভাবিছিলোঁ কাৰণ ভূপেন দাক এগৰাকী গোৰ্খা সম্প্ৰদায়ৰ ব্যক্তিয়ে উপহাৰ দিছিলে আৰু তেতিয়াৰ পৰা তেওঁ পিন্ধি আছিলে তেওঁ পিছলৈ যিটো পিন্ধিছে তেতিয়াহে তেওঁ নেপালী টুপি পিন্ধিছিলে একচুৱেলি নেপালী টুপি পিন্ধে আমাৰ খগেন মহন্তদেৱে আচ্ছা মই পিন্ধি থকাটো নেপালী টুপি আছে এতিয়া পিন্ধাটো পাহাৰী টুপি এইটো হয় হয় যিহেতু সান্নিধ্য ভূঞা নামটো ক'লেই এতিয়া সমগ্ৰ অসমৰ ৰাইজে চিনি পায় শেহতীয়াকৈ কেইবাখনো ছবিত তেওঁ গান গাইছে হনুমেন বুলি এখনত তেওঁ এইবাৰ গান গাইছে জুবিন দাৰ লগত কেইবাটাও গাইছে আৰু আপোনালোকৰ সৰুজন ভাতৃ তেওঁ গান লিখে সেই বিষয়েও সকলোৱে জানে পিতৃয়ে গান লিখে পুত্ৰই গান গায় এই যে পৰিৱেশটো আৰু ইমান ধুনীয়া পৰিৱেশ এটাৰ মাজত যে সৃষ্টি হয় ইয়াত এই অকণমান কওক গীত নাটৰ মাজতেই আমি ডাঙৰ হ'লোঁ গতিকেলৈ ঘৰখনত সেই তেনেকুৱা এটা পৰিৱেশ থকাৰ কাৰণে আমি এইফালে সোমাই পৰিলোঁ দাদায়ো নাটক কৰে ময়ো নাটক কৰোঁ তেনেকৈ আমি আগবাঢ়ি আহি আছোঁ কথাটো সেইটো মই কৈছোঁৱেই আপোনাক যে এখন সাংস্কৃতিবান ঘৰ এইখন ইয়াত গীত কবিতা নাটক কিতাপ ভাওনা সংস্কৃতি সকলোৰে চৰ্চা হয় আৰু দীপক ভূঞাবৰ্তাই কেইবাখনো কিতাপ ইতিমধ্যে আগবঢ়াই থৈছে অসমৰ পাঠক সমাজলৈ তাৰ ভিতৰত আৰু যদি কওঁ তেতিয়াহ'লে কেইবাখনো ইউনিভাৰ্চিটিৰ বাবে তেখেতে এনেকুৱা ধৰণৰ কিতাপ আগবঢ়াই থৈছে বৰ্তা কিমানখন কিতাপ এতিয়ালৈকে দিলে উপহাৰ মোৰ বৰ্তমান ইয়াতে কেইখন ওলাইছে এক দুই তিনি পাঁচ সাতখনমান হৈছে কিতাপ হয় হয় বৰ্তা কিহৰ ওপৰত বিশেষকৈ এইখন কিতাপৰ এইখন শংকৰীয়ান থিয়েটাৰ এণ্ড কৃষ্ণ কালচাৰ ইংৰাজী ভাষাত লিখা এখন হেৰি শংকৰদেৱৰ কালচাৰটোৰ ওপৰত কৃষ্ণ কালচাৰৰ ওপৰত লিখা হৈছে মূলতঃ শংকৰী যিটো দৰ্শন শংকৰদেৱৰ চিন্তা সেইটোৰ ওপৰত এইখন হ'ল সোণামতী সোণামতী জয়মতীতকৈ আগৰ এওঁ এইটো এটা ইতিহাস এইটো এই ইতিহাসটো বহুতে নাজানে জয়মতীক জানো নাজানো এক সোণামতী জয়মতী হেৰি হৈ মৃত্যুবৰণ কৰাৰ আগতে সোণামতীয়ে কৰিছিলে দেশৰ স্বাৰ্থত সেই কাহিনীটো ইয়াতে সন্নিৱিষ্ট কৰা হৈছে কিতাপ যদি পাই পঢ়িব এইখন আৰু ইয়াৰ ওপৰত বাৰু মই পঢ়ি পেলাই জনাম আপোনালোকক সোনামতী ক'ৰ আছিলে সোণামতী আমাৰ এই বকতা ছাইডৰ বকতা নেমুগুৰি সেইটো ছাইডৰ এই দীপক ভূঞা নাটক এইটো সংকলন এইটো প্ৰশান্তজিত চেতিয়া আৰু কুশল দৰা এওঁলোকৰ সম্পাদনাত এইখন কুশল দত্ত হয় এইখেতসকলে এইটো সম্পাদনা কৰি উলিয়াইছিলে নাটকৰ বিষয়ে নাটক আছে মোৰ কেইবাখনো নাটক আছে এই বিশেষকৈ নেপথ্যত তুমি যিখন মই তিনিটা চৰিত্ৰ মই অকলে কৰিছিলোঁ আৰু দুঘণ্টা বিছ মিনিট সময় সেই নাটকখনো ইয়াতে আছে অকলে অকলে মানে মনোপ্লে' মনোপ্লে হিচাপে দুঘণ্টা বিছ মিনিটৰ ভাৰতৰ বা ভাৰতত যিমান ভাষা আছে নাটকৰ নাটকৰ সকলো ভাষাৰ নাটকতে এনেকৈ ধৰণৰ মনোপ্লে দুঘণ্টা বিছ মিনিটৰ নাই আধা ঘণ্টা পঞ্চল্লিছ মিনিটলৈকে আছে কিন্তু দুঘণ্টা বিছ মিনিটৰ মনোপ্লে নাই অসমীয়া ভাষাত এইখনেই প্ৰথম আৰু সেইখন আপোনালোকৰ আশীৰ্বাদে মই নিজেই কৰিছিলোঁ একৈছবাৰ ড্ৰেছ চেঞ্জ হৈছিলে মঞ্চৰ মাজতে কিন্তু আমাৰ কি হয় শিৱসাগৰৰ ফালে কিন্তু আমাৰ বহুতো কথা মানে এইবিলাক অপ্ৰকাশ্যভাৱে থাকি যায় বহুতে গম নাপায় গুৱাহাটীত হোৱা হ'লেও অলপমান কাম হ'লহেঁতেন কিন্তু মই এইখন মঞ্চস্থ কৰিলোঁ এবাৰ ডিমৌত এবাৰ শিৱসাগৰ নাট্য মন্দিৰ আৰু এবাৰ যোৰহাটত কৰিছোঁ আকৌ এবাৰ ট্ৰাই কৰি চাব পাৰে বাৰু ট্ৰাই কৰিবলৈ মানে শকতি ইয়াত থাকিব লাগিব বহুত দম লাগে মানে ইটোৰ পাক সিটো কেৰেক্টাৰ সিটোৰ পাক সিটো কেৰেক্টাৰ ত' মই আশা কৰোঁ কোনোবাই যদি কৰিব বিচাৰে মই মানে সেইখিনিত সহযোগ কৰিব বিচাৰিম হয় নহয় ৰেকৰ্ডিং কৰা হৈছিলে কিন্তু সেই ৰেকৰ্ডিংটো বৰ ভাল নহ'ল হয় হয় তাৰপিছত শ্ৰী শ্ৰীকৃষ্ণৰ আধ্যাত্মিক ৰাসলীলা হয় আমাৰ ৰাসলীলা যে এটা আধ্যাত্মিক বিষয় সেই বিষয়টোৰ ওপৰত এইটো বহুখিনি কথা আলোকপাত কৰা হৈছে ইয়াৰ উপৰি আধ্যাত্মিক ৰাসলীলাৰ মানে এখন নাটকো ইয়াতে এখন নিবিষ্ট কৰা হৈছে হয় হয় আৰু এইটো শংকৰীয়ান প্লেজ পঞ্চ গাব্য পঞ্চ গ হয় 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 পঞ্চগব্য মই পঞ্চ গাব্য কৰি থৈছোঁ সেইকাৰণে মানে কাব্যৰ পৰা গাব্যলৈ আনিছোঁ নামাকৰণ কৰিছোঁ পঞ্চ গাব্য অঁ এনেই আমি জানেই আপোনালোকে পঞ্চগব্য ইয়াৰে অঁ ইয়াতে পঞ্চগব্য পাঁচখন ইয়াত কাব্য আছে কাব্য নকৈ মই গাব্যই কৰি অঁ মানে প্ৰথম চাওঁতে অকণমান আপুনি ৰৈ দিব এয়া হৈছিল শংকৰী নাটকৰ সংকলন হয় হয় আৰু এখন আছে মোৰ এইখন কিতাপ ইয়াত নাই নাট্য চিং দা বিচিত্ৰা সেইখন এখন আছে এনেকৈ আৰু আছে দুখনমান দুখন আমি লিখিও আছোঁ সেয়াই এই জেগাখিনিক কিবা ধন নদী কিবা এটা নাম আছিলে যিফালেদি নদী ধন যায় নে সোণ যায় কিবা আছে নেকি তেনেকুৱা কৰা নাই এই জেগাডোখৰ হেৰি সৰু ডিৰৈ কয় সৰু ডিৰৈ হয় হয় আৰু এটা সময়তো ইয়াত আলফাৰ এটা হেৰি আছিলে এইফালে আছিলে এই বিভিন্ন জেগাত এটা সময়তো হয় অসমতে আছিলে হয় এই ৰিজৰ্টখনৰ প্লেনিং কি কৰা এই ৰিজৰ্টখনৰ প্লেনিং মানে দাদাই যিখিনি কৰি আছে ইয়াতে চিলড্ৰেন পাৰ্ক হ'ব বেচিকেলি ৰেষ্টুৰেণ্টটো হ'ব আৰু পৰ্যটকক থকা খোৱাৰ ব্যৱস্থাও কৰা হ'ব আৰু ল'ৰা ছোৱালীৰ মানে এণ্টাৰটেইনমেণ্টৰ কাৰণে যিমান যি য'ত প্ৰয়োজনীয় বস্তু বাহিনী লাগে সেই সকলোখিনিয়ে ইয়াত উপলব্ধ হ'ব মানে এইটো অঞ্চলত নাছিল আমি মই যিহেতু ঘূৰি ফুৰোঁ বা শিৱসাগৰ বা ডিমৌ বা এইফাললৈকে এটা গেপ এটা আছিল এনেকুৱা এখন হেৰিয়া মানুহ আহিলে থাকিবৰ কাৰণে এতিয়া সেই গেপটো সম্পূৰ্ণৰূপে নাইকিয়া হ'ব বুলি আমি আশা কৰিছোঁ খুব বাঘ ওলাইছিলে ইয়াত অঁ বাঘ ওলাইছে এতিয়াও বাঘ ওলায় বাঘ ওলায় এতিয়া এনে সান্নিধ্য ইয়াৰ পৰা ওলাই যাওঁতেই সন্মুখতে বাঘ পালে ভাই পেলাই সি ৰৈ পেলাই চাই গৈছে বোলে বাঘটো এতিয়াও ওলাই আছে বাঘ হয় হয় ইয়াত খুব ধুনীয়া ফল মূল ফলে ফুলে জাতিষ্কাৰ মানে গোটেইখন সেইটো এটা ভাল লাগিছে কল তাত লাগি থকা দেখিলোঁ মধুৰীআম আৰু ঢেৰ কিবা কিবি পুখুৰীত মাছ তামোল পাণৰ বাগান সকলোবিলাক আছে এয়া কোনে কৰিছে এইবিলাক আমিয়ে কৰি আছোঁ আৰু এতিয়া পৰ্যায়ক্ৰমে সময় আছে আমাৰ আৰম্ভণি হ'বলৈ আৰু সময় আছে এটা এক্সেপশ্যনেল কৰিবলৈ আমি গৈ আছোঁ গতিকে নিশ্চয় আমাক সময় লাগিব এতিয়া এই গছ গছনিবিলাক আমি কৰি আছোঁ এইখনতো পথাৰ আছিলে পথাৰৰ পৰা এই ৰূপলৈ অনা হৈছে জানিব আমি আৰু চেষ্টা কৰিছো হয় আমি আৰু যাতে ভালকে আমি সা সুবিধাসমূহ দিব পাৰোঁ ইতিমধ্যে আমি থাকিব পৰাটো কৰিছো কোনো লোক যদি আহিব খোজে আমালৈ আগতীয়াকৈ জনালে নিশ্চয় আমি ইয়াত ৰাখিবলৈ চেষ্টা কৰিম হয় আৰু এটা প্ৰশ্ন সুধিব বিচাৰিছোঁ সেই তেতিয়াৰ সাংস্কৃতিক জগতখন হয় আপোনালোকে কাম কৰা সময়ৰ আৰু আজিৰ মাজত পাৰ্থক্য আৰু অনুভৱ হয় নহয় পাৰ্থক্য মানে বিশেষকৈ টেকন'লজিকেলটো সাংঘাটিক আগতে আমি ছবি কৰিছিলোঁ এছ আৰ টু এইবিলাক ছিক্সটিনৰ কেমেৰা চেলুলইডৰ কাম আৰু আজিকালি এতিয়া কেমেৰা যিবিলাক চিনিয়ে নোপোৱা হ'লোঁ আমি গতিকে ডিফাৰেঞ্চ বহুত আহিছে লেবৰেটৰী কাম কাজবিলাক কৰিবলৈ আমি মাদ্ৰাছ আগৰ মাদ্ৰাজ এতিয়া চেন্নাই এইবিলাকে যাব লগা হৈছিলে চেইঞ্জটো বহুত আহিছে আগবাঢ়ি গৈছে বহুবিলাক ডেভেলপ হৈছে আৰু সেইমতে আমি এক প্ৰকাৰে নিজক কেতিয়াবা পাছ পৰি থকাৰ নিচিনা লাগে মানে টেকন'লজিৰ দিশত এই চিন্তা ভাৱনাৰ দিশত এটা কথা বেলেগ আৰু টেকন'লজি ব্যৱহাৰৰ এটা বিষয়টোও বেলেগ গতিকে আমি কেনেকৈ কি টেকন'লজি ব্যৱহাৰ কৰি কেনেকৈ আগবাঢ়ি যাব পাৰিম সেই বিষয়ে আজি নতুন চানে যেনেধৰণে গৈছে আমি নিশ্চয় তেওঁলোকৰকে অকণমান পিছ পৰি আছোঁ চিন্তা চৰ্চা বিভিন্ন দাৰ্শনিক কথা বা দৰ্শন তত্ব অধ্যয়ন ইত্যাদি সেইবিলাক কথাটো বেলেগ এইটো এটা কথা মই লক্ষ্য কৰোঁ যে তেতিয়া যিসকলে যিমান গভীৰভাৱে একোটা বিষয়বস্তুৰ ওপৰত বিচাৰ বিশ্লেষণ কৰিছিলে আজিৰ তাৰিখত যেন অকণমান সিমান গভীৰতালৈ নগৈ বহু ক্ষেত্ৰত কিছুমান দিশত অকণমান ওপৰৰ ওপৰৰ যোৱাৰ নিচিনাও লাগে ক্ষেত্ৰ বিশেষে মই কোৱা নাই সকলো ক্ষেত্ৰতে তেনেকুৱা গতিকে তেনেকুৱা এটা কথা কিন্তু আমি আশাবাদী এটা ভাল এৰিয়াতে গৈ আছোঁ হয় খুৰা আপোনালোকৰ চাৰিজন ভাইককে আৰু প্ৰত্যেকজনেই নিজৰ নিজৰ ফিল্ডত বেলেগ বেলেগ ধৰণে আগবাঢ়ি গৈছে হয়নে ঘৰখনৰ মূল গুৰি ধৰোঁতা বুলি ক'বলৈ গ'লে বৰ্তা মই মাজতে খুৰা মাতিছোঁ মই মাজতে বৰ্তা মাৰিছোঁ এইকাৰণেই মই যেতিয়াই প্ৰথমবাৰ ইয়ালৈ আহিছোঁ ঘৰখনত কিবা এটা কিবা এটা এইটো কয় ন ঘৰ ধৰা ঘৰখনত কিবা এটা গাম্ভীৰ্যতা সেই বস্তুটোক মই প্ৰথম দিনা আহোঁতে অনুভৱ কৰিছোঁ যিদিনা সান্নিধ্য ইয়াত আছিলে এই বস্তুটো যে এখন ঘৰ ধৰি ৰখা এই বস্তুটো খুৰা আপোনাৰ পৰা জানিব বিচাৰিম তেনেকেই গৈ আছে আপোনালোকৰ পৰিয়ালটোত অকণমান মোক ক'ব নেকি যে ঘৰ এখন ধৰাৰ যিটো ঘৰ এখন ধৰাৰ মানে কথাটো হৈছে কি মূল কথাটো পাৰস্পৰিক বুজাবুজিটো হৈছে যেতিয়া পাৰস্পৰিক বুজাবুজি থাকে তেতিয়াহ'লে ডেফিনেটলি এখন ঘৰত সন্দৰি উঠিবই আৰু তাত ধৰক বিভেদ বা বিদ্বেষ এনেধৰণৰ বস্তুবিলাকে ঠাই নাপায় মূল কথা সেইটোৱেই আণ্ডাৰষ্টেণ্ডিংটো মেইন কথা আৰু আমাৰ জ্যেষ্ঠজনক যিধৰণে আমাৰ যিটো পৰিয়ালৰ সংস্কাৰ সেই সংস্কাৰমতে আমি যিটো পাই আহিছোঁ সেইমতে জ্যেষ্ঠজনক যেনেকৈ মান দিব লাগে আমি তেনেকৈ দি আহিছোঁ কিবা এটা মানা কৰিলে আমি সেইটো নকৰোঁ বা তেনেকুৱা কথা এটা কিবা এটা কৰিলেও ডাঙৰ ডাঙৰজনক সোধাৰ যিটো প্ৰক্ৰিয়া সেইটোও আছে এই কথাবিলাক তেনেকুৱা সেই তেনেধৰণে আমাৰ পৰিয়ালটো তেনেধৰণেই চলি আহি আছে আৰু খুব ধুনীয়াকৈ তেওঁলোকে সন্তানৰ নামসমূহ ৰাখিছে শুনিব মই কৈছোঁ প্ৰথমতে সংলাপ সেয়া বৰ্তাৰ ল'ৰা সংলাপ তাৰপিছত হ'ল সংকল্প আৰু তাৰপিছত সান্নিধ্য সান্নিধ্যক আপোনালোকেতো জানেই নাম কোনে ৰাখিছিলে বৰ্তা নাই সংলাপ নামটো আমাৰ মায়ে ৰাখিছিলে আৰু সংকল্প নামটো দেউতাকে ৰাখিছে সান্নিধ্যৰ নামটো বৰ্তাকে ৰাখিছিল তই ৰাখিছিলি অ সান্নিধ্যৰ নামটো ইয়ে ৰাখিছে আজি আপোনালোকৰ পৰিচিত সান্নিধ্যৰ নামটো বৰ্তাই ৰখা এতিয়া কথা হ'ল সান্নিধ্যৰ গান শুনে দুইজনে শুনো শুনো ধুনীয়াকে শুনো কেনে নুশুনিম কোনকেইটা গান অকণমান ভাল লাগে মই এতিয়া শেহতীয়াভাৱে শেৱালি জাকৰুৱা সেইকেইটা বেছিকৈ ভাল পাওঁ কথাটো সেইটো আৰু ইয়াৰ লিৰিক্সবিলাকো বৰ ষ্টেণ্ডাৰ্ডটো ভাইটিৰ গতিকে কথাটো সেইটো আৰু তাৰ লিৰিক্স আৰু ইয়াৰ যিটো জুতি কণ্ঠ সেই জুতিটোৱেই মেইন বস্তু আৰু সেই জুতিটোৱেই এটা ফল দিছে গান যে দিছে সান্নিধ্যৰ পিতৃ আৰু সান্নিধ্যৰ বাবে মই আগতে সান্নিধ্য আমাৰ অফিচলৈ যাওঁতে শ্ব' কৰোঁতে মই সেইখিনি কথা কৈছিলোঁ দুইজনে ইমান ধুনীয়া জুতি বৰ্তমান কেতিয়াবা তাৰ গান শুনি পেলাই কয়নে যে নাই এইটো অকণমান এনেকৈ কৰ এইটো ঠিক কৰ নহয় মই বিশেষকৈ মানে ৰজতক কওঁ গীতিকাৰক কওঁ যে এইটো এনেকৈ হেৰি কৰ এইটো বোলে বৰ ভাল হৈছে কিন্তু এটা কথা সিটো খুব ভালেই লিখে মই ন ৰাতি ডেৰটা বজাত এটা গানৰ কলি তালৈ কৈছোঁ ৰাতি ডেৰ বজাত মই কৈছোঁ তই সাংঘাতিক লিখিছ এই আছিলে হেৰিটো মানে মোৰ সুৰে অসুৰ নাখিব প্ৰান্তে প্ৰান্তে সেই সুৰ বাজিব ইমান সুন্দৰ একে সাংঘাতিক কাৰ ভাৰে মোৰ ৰাতি ডেৰ বজাত কৈছোঁ তই কি লিখিছ ইমান সুন্দৰ লিখিছ ঠিকেই কিন্তু তথাপি মই কেতিয়াবা কওঁ তই এনেকৈ এনেকৈ লেখচোন তাৰ এনেকৈ এনেকৈ কয় এনেকুৱা অনুভৱবিলাক আন সেইখিনি তাৰ লগত মই পাতিয়ে থাকোঁ সেইটো কথা বাকী সুৰৰ ক্ষেত্ৰত মই সান্নিধ্য ক'ব পৰা নাই কাৰণ নক'বলৈ নাযাওঁ আমাৰ সুৰ বেলেগ আছিলে আজিৰ সুৰ বেলেগ হৈ গ'ল সেইটো কথা গতিকে আজিৰ সুৰৰ সঞ্চাৰ কথাটো বেলেগ আগৰ বৰ কিছুমান পদ্ধতিগত কিছুমান এনেকুৱা কিছুমান কথা আছিলে যেনে ভংগ হ'লেই কিবা হৈ যাব ডাঙৰ অপৰাধ এটা আজিকালি দেখোন সেইটো কথা আধুনিক বস্তুটো এটা চেঞ্জ হৈ যাবই এইটো স্বাভাৱিক আৰু সেইটোৱে যেনেকে আপোনালোকৰ সন্তানৰ নাম শৰে ৰাখিছে আপোনালোক চাৰিজনৰ নাম তেনেকেই ৰাজীৱ সঞ্জীৱ ৰূপক ৰাজীৱ সঞ্জীৱ আচলতে এই দুয়োগৰাকী ব্যক্তিক এনেকৈ বহাই লৈ পেলাই কম সময়ত কথা শেষ কৰিব নোৱাৰি তেওঁলোকৰ জীৱনত যিখিনি কৰ্ম কৰি গৈছে আৰু তথাপিও অলপ অলপ ওলাইছে বৰ্তা আৰু বহুত আছে আৰু অকণমান জানি ল'ব বিচাৰিছোঁ খুৰা আপুনি যিসকল দৃষ্টিহীন বা দিব্যাংগ বুলি আমি কওঁ যিসকলে একেবাৰে চকুৰে নেদেখে তেওঁলোকক লৈ এখন মঞ্চত নাটক কৰা সকলো দৃষ্টিহীন এইটো এটা এইটো এটা কম কথা নহয় আপুনি যিহেতু ডাইৰেকশ্যন কৰিছিলে আচলতে কি মই আমাৰ শিৱসাগৰৰে মৰাণ অন্ধবিদ্যালয় তাতে মই গৈ পেলাই তেওঁলোকৰ ল'ৰা ছোৱালীখিনিক নাটক কৰাম বুলি কৈছিলোঁ তেতিয়া তেওঁলোকে প্ৰথমতে না কৰিছিলে কাৰণ আগতো হেনো কোনোবা গৈছিলে কিন্তু এৰি থৈ গুচি আহিছে তে তেওঁলোকে আশা এটা কৰে আশাটো ভংগ হৈ গ'লে কৰ্তৃপক্ষই বেয়া পায় মই গ'লোঁ গৈ পেলাই চিলেক্ট কৰিলোঁ তেওঁলোকে দিলে পাৰ্মিশ্যনটো কিন্তু মোক তেওঁলোকে দেওবাৰৰ মাত্ৰ এঘণ্টা সময়হে দিব বুলি ক'লে ফলত এবছৰ মই কমপ্লিটলি মৰাণলৈ শিৱসাগৰৰ পৰা অহা যোৱা কৰিলোঁ কৰি তেওঁলোকক শিকালোঁ তেওঁলোকে ব্ৰেইলত মোৰ ডাইলগবিলাক লিখি ল'লে মুখস্থ কৰিলে তেনেকৈ তেনেকৈ কৰালোঁ কৰাই পেলাই সম্পূৰ্ণ যেতিয়া নাটকখন তেওঁলোকৰ আয়ত্বলৈ আহিলে তেতিয়া মই শিৱসাগৰ নাট্য মন্দিৰত প্ৰায় এশ আঠাইছ বছৰমানেই হ'ল চাগে মঞ্চখন সেই মঞ্চখনলৈ তেওঁলোকক লৈ আহিলোঁ আহি দুদিন তাক প্ৰেক্টিছ কৰালোঁ কেনেকৈ মঞ্চলৈ যাব কেনেকৈ কি কৰিব কৰাৰ পিছতে তেওঁলোকক মই মঞ্চত উঠাই পেলাই চাৰিওফালৰ পৰা বন্ধ কৰি দিলোঁ তেওঁলোকে মানে মঞ্চত কোনো মানুহ নাই অকল অভিনেতা কেইজনহে আছিলে আৰু তেনেকৈ তেওঁলোকে আন্ধাৰৰ মাজৰ অংকুৰিত জ্যোতি বুলি নাটকখন সফলতাৰে মানে ৰূপায়ণ কৰে তাৰপিছত চিনেমা কৰিলে অঁ তাৰে আকৌ এজন লৰাই মই তাৰমানে তেওঁলোকক যেতিয়া নাটক কৰাই হোষ্টেলত থবলৈ আনিছিলোঁ তেতিয়া তেওঁলোকে কলে যে আমাক চিনেমা কৰাব নি ময়ো কৰা খালি তোমালোক চাৰি পাঁচজনে হলে নহব আৰু লাগিব বোলে আমি অল আসামৰ পৰা গোটাই দিম সেই বুলি কোৱাৰ লগে লগে তেওঁলোকে গোটাই দিলে তেইছজন টুটেল লৰাই ছোৱালীয়ে মই তেওঁলোকক লৈ খাটি ধুনীয়া পথাৰ গাঁৱত এটা ঘৰ আছিলে সেই ঘৰটো লৈ ললোঁ ত' তাতে ৰাখিলোঁ তাতে ট্ৰেইনিং কৰিলোঁ ট্ৰেইনিং কৰি অন্য এক পৃথিৱী বুলি এখন চিনেমা বনালোঁ সেই চিনেমাখনৰখনেই মই শেহতীয়াভাৱে আঠটা ইণ্টাৰনেশ্যনেল হ'ব কিন্তু আজিলৈ মই শেষ কৰিম এটা শেষত বৰ্তা এটা প্ৰশ্ন মোক কওক যদি আমি সান্নিধ্য ভূঞাক বা আপোনালোকক কোনোবাই কৰিব ন মই যদি মই যদি লিখি দিলোঁ ধৰক শংকৰদেৱৰ বংশধৰ সান্নিধ্য ভূঞা লিখিব পাৰে লাগিলে সেই কথা গতিকে এই যদি মই এনেকৈ কওঁ আপোনালোকে প্লিজ একো প্ৰশ্ন নকৰাকৈ বিশ্বাস কৰিব লাগিব কাৰণ এইটো সঁচা কথা ঘটনাটো এইটো বহুতে নাজানিছিলে আৰু এই পৰিয়ালটোৱেই হৈছে শংকৰদেৱৰ বংশধৰ মোৰ হাতত এখন বংশাৱলী আছে আৰু যিখন বংশাৱলী হৈছে শংকৰদেৱৰ বংশাৱলী শ্ৰী শ্ৰী শংকৰদেৱৰ বংশাৱলী মোৰ হাতত এয়া আছে মই পঢ়ি দিছোঁ আপোনালোকক ইয়াত লিখা আছে শ্ৰী শ্ৰী শংকৰদেৱৰ পুৰুষনামা সম্বলিত সূৰ্যবংশী কায়স্থ ভূঞাৰ কুলদ্ৰম লগতে নাম যোগ সাধন প্ৰণালী দীপক ভূঞাদেৱৰ আৰু ইয়াত মই যদি যদি পাতটো এনেকৈ মুকলি কৰি গৈ থাকোঁ তেতিয়াহ'লে খুব ধুনীয়াকৈ স্পষ্টকৈ লিখা আছে সান্নিধ্য ভূঞা আপোনালোকৰ মৰমৰ কণ্ঠশিল্পী সান্নিধ্য ভূঞা শংকৰদেৱৰ বংশৰেই হয় আৰু এই কথাখিনি মোক দীপক ভূঞা বৰ্তাই ক'ব কাৰণ সান্নিধ্য ভূঞাৰ এয়া হৈছে বৰ্তা শংকৰদেৱৰ পৰা যদি জেনেৰেশ্যন চাওঁ আমি কোনটো জেনেৰেশ্যন হ'ব এতিয়া এইটো এতিয়া নৱম দশম হ'ল দশম হৈছে এই আৰু ওলাই আছে নহয় এই প্ৰথম দ্বিতীয় তৃতীয় চতুৰ্থ পঞ্চম ষষ্ঠ সপ্তম অষ্টম অষ্টম আমাৰ নৱম এইটো দশম দশম আৰু দশম যদি বংশ চাওঁ তেতিয়াহ'লে বাণীকান্তদেৱ আছিলে বাণীকান্তদেৱৰ পিছতে দীপক ভূঞা দেৱ তাৰপিছতে দুহিতা ৰঞ্জনা তাৰপিছতে ৰূপক ভূঞা ৰাজীৱ ভূঞা সঞ্জীৱ ভূঞা আৰু ইফালে ৰাজীৱ ভূঞাৰ সন্তান হৈ গ'ল সান্নিধ্য বেবী আছে এইফালে বেবী আছে বেবী দুহিতা গতিকে এয়াই হৈছে প্ৰমাণ ইয়াতকৈ আৰু কি প্ৰমাণ দিম কেনেকুৱা লাগে বৰ্তা ভালেই লাগে ভালেই লাগে ন ভাল লাগে ভাল লাগে ন ভাল লাগে আচলতে কেনে অনুভৱ থাকে অনুভৱ থাকে বংশ পৰম্পৰা এটা অনুভৱ থাকে সেইটো কথা গতিকে আমাৰ চিন্তা চৰ্চাবিলাকত কিছুমান নিজে অনুভৱ কৰোঁ যে এই কথাটো মোৰ কিয় চিন্তা হৈছে এই কথাটো আচলতে এটা পৰম্পৰা আছে এটা বংশগতিত কিছুমান তেজত নহয় জানো বাৰু কিছুমান কথা চলি থাকে সেইটো কথা ধন্যবাদ দুয়োগৰাকীকে অশেষ ধন্যবাদ এইখিনি সময় দিয়াৰ বাবে আমি অকণমান ৰিজৰ্টখন চাম এতিয়া তাৰপিছতে ৰাতিলৈ আকৌ এফালৰ পৰা আহিলে আপোনালোকে এখন খুব ধুনীয়া ৰিজৰ্ট দেখা পায় তাত আজি ৰাতি আকৌ ভাতো খাব লাগিব গতিকে এনেকৈ বহুতখিনি আজি কাহিনী আছে মই এই ভিডিঅ'টোত গোটেইখিনি সংযোজন কৰিবলৈ বিচাৰিছোঁ আপোনালোকক মোৰ পিছফালে আপোনালোকে দেখাই পাইছে খুব ধুনীয়া এখন ৰিজৰ্ট ৰিজৰ্ট আৰু সেউজীয়া বাতাবৰণৰ এখন ৰিজৰ্ট ইয়াত সকলো ধৰণৰ ব্যৱস্থাই আছে আৰু এইখন হৈছে ৰংপুৰ ইক' ৰিজৰ্ট ৰাজমাইৰ পৰা আপোনালোকে চাহ বাগানৰ মাজেৰে প্ৰায় তিনি কিলোমিটাৰ সোমাই আহিলেই এই ৰিজৰ্টখন আপোনালোকে পাব আৰু এইখন ৰিজৰ্টৰ বিষয়ে মই আপোনালোকক কৈ আছোঁ খুব ধুনীয়াকৈ তেওঁলোকে তৈয়াৰ কৰিছে আৰু ইয়াত তেওঁলোকে কৈছে যে ইয়াত পুখুৰীৰ ব্যৱস্থা আছে পুখুৰীত আপোনালোকে মাছো মাৰিব পাৰিব বটিং কৰিব পাৰিব ব্যৱস্থা কৰি আছে তেওঁলোকে শিশুৰ বাবে খুব ধুনীয়া উদ্যানৰ ব্যৱস্থা কৰিছে থকাৰ সু ব্যৱস্থা আছে খোৱাৰ বাবে ইয়াত খুব ধুনীয়া এখন ৰেষ্টুৰেণ্টৰ পৰিকল্পনা কৰিছে আৰু মাত্ৰ কেইমাহমানৰ ভিতৰতেই এইখন সকলোবিলাক সম্পূৰ্ণ হৈ উঠিব আৰু তাৰপিছত আপোনালোকে ইয়াত আহি উদযাপন কৰিব পাৰিব কিছু সময় গতিকে ক'লোৱে আপোনালোকক সংলাপ সংকল্প আৰু সান্নিধ্যৰ পৰিয়ালৰ এইখন খুব ধুনীয়া ৰিজৰ্ট আৰু এই যে গীতসমূহ সান্নিধ্যৰ সৃষ্টি হয় পিতৃয়ে লিখে এই পৰিৱেশত থাকিয়ে হয়তো তেওঁলোকৰ চিন্তা হয় আৰু সেই চিন্তাৰ ফচল আজি আমি শুনিবলৈ পাওঁ খুব ধুনীয়া ধুনীয়া গীতসমূহ গতিকে পলম নকৰোঁ আৰু কিছু কথা আছে ক'বলগীয়া ৰিজৰ্টৰ পৰিৱেশখিনি মই দেখুৱালোঁ সেউজীয়া বাতাবৰণৰ মাজত থকা এখন ৰিজৰ্ট ফলে ফুলে জাতিষ্কাৰ আৰু খুব দীঘলীয়া এটা ৰাস্তা মানে পদূলি সেই পদূলিৰ পৰা গৈ আপোনালোকে ৰিজৰ্ট পাবগৈ পাৰে আহিব চাবলৈ থাকিবলৈ সেইটোৱে আশা কৰিলোঁ ইমান ধুনীয়া এখন মুকলি পৰিৱেশত থকা ৰিজৰ্ট আৰু ইয়াত আপোনালোকে গাড়ীৰ পাৰ্কিঙৰ কোনো টেনচন নাই এখন দুখন তিনিখন চাৰিখন গাড়ী পাৰ্ক হৈয়ে আছে আৰু বহুত গাড়ী পাৰ্ক কৰিব পাৰিব পিছফালে গোটেইখিনিতে থকাৰ ব্যৱস্থা আছে আৰু এইফালে ইমান ধুনীয়া এখন লন তেওঁলোকে বনাইছে খুব ধুনীয়া ঘাঁহ ইয়াত পাৰি দিয়া হৈছে কাৰ্পেট গ্ৰাছ বুলিয়ে কয় নেকি আৰু সেইটো পাৰি দিয়া হৈছে লাইটৰ ব্যৱস্থা দিনৰ ভাগতো মই দেখুৱাইছোঁ ভিজুৱেলখিনি ৰাতি কিমান ধুনীয়া লাগিব সেইটো ভাবি চাওক আহিব মই কৈছিলোঁ ন আপোনালোকক ভাল জেগাত আহিলে ভাল মানুহ লগ পোৱা যায় আৰু সকলো ইমান ধুনীয়া ধুনীয়া মানুহ ভাল ভাল মানুহ সেইকাৰণে ভাল লাগিলে এয়া বৰ চিনাকি কৰি দিলোঁ এয়া বৰ্তা এয়া বৰ্মা হয়নে আৰু এয়া হৈছে সান্নিধ্যৰ মাতৃ গতিকে নমস্কাৰ আৰু আজি ইয়াত মানে সকলো মানুহ নাই কোনোবা বেলেগ বেলেগ কামত ব্যস্ত হৈ আছে খেলি মেলি সকলো আছে বিভিন্ন কামত ব্যস্ত সকলো তাৰ মাজতে মুকলি মুকলি লাগে আৰু সান্নিধ্য আহিলে ইয়াত থাকে নে সি ঘৰত থাকে সানিধ্য ইয়াতো থাকে কেতিয়াবা ইয়াৰ পৰিৱেশটো বেলেগ তাতকৈ কিয় মানে ইয়াৰ প্ৰাকৃতিক পৰিৱেশটো বহুত ধুনীয়া বহুত ভাল লাগে সেইকাৰণে আমি ইয়াতে থাকোঁ আৰু হয় হয় ঠিক আছে তেতিয়াহ'লে এনেই চিনাকি কৰি দিলোঁ অকণমান আপোনালোকক আৰু ইয়াৰ পৰা আমি মাৰল ঘৰলৈ যামগৈ মাৰল ঘৰো আপোনালোকৰ পৰিয়ালৰে হয় গতিকে সেইখনো খুব ধুনীয়াকৈ ইয়াত থাকি তাত খাই মেলি আপোনালোকে যাব পাৰিব তো আজি আমি মাৰল ঘৰত খাম খুব ধুনীয়াকৈ আৰু পৰিৱেশটো তাৰো দেখুৱাম একেলগে এয়া আছিল দিনৰ ভাগৰ সান্নিধ্য ভূঞাৰ ঘৰৰ কিছু পৰিৱেশ মই দেখুৱালোঁ খুব ভাল লগা এখন ঘৰ তেওঁলোকৰ ৰিজৰ্টৰ পৰা আৰম্ভ কৰি এইবাৰ মই আহিছোঁ মাৰল ঘৰলৈ মাৰল ঘৰ নিশ্চয় আপোনালোকে দেখাই পাই থাকে উজনিৰ ফালে আহিলে আৰু বৰ্তমান মাৰল ঘৰ আহি পালোঁ আৰু মাৰল ঘৰত নিশাৰ আহাৰ গ্ৰহণ কৰি আমি গুৱাহাটীৰ ফালে গুচি যামগৈ গতিকে মাৰল ঘৰ এটা স্পেচিয়েল হয় আৰু মাৰল ঘৰ মানে কি হয় আৰু মাৰল ঘৰত কি কি খাদ্য পোৱা যায় অকণমান বেলেগতকৈ বেলেগ হয় মাৰল ঘৰ গতিকে সকলোবিলাক মই আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম আহক ভিতৰলৈ যাওঁ মাৰল ঘৰত নিশাৰ আহাৰ গ্ৰহণ কৰোঁ মাৰল ঘৰ পালোহি আৰু মাৰল ঘৰত সোমোৱাৰ পৰিৱেশটো দেখুৱালোঁ বিভিন্ন লোক থাকে বিভিন্ন সময়ত সকলোৱে ইয়াত আহাৰ গ্ৰহণ কৰে আৰু অহাৰ লগে লগে ইয়াত দেখিব দাদাক দেখিব বা খুড়াক দেখিব তেখেত হৈছে নিতুল কাকতিক আৰু তেখেতৰ পৰা অকণমান মাৰল ঘৰৰ বিষয়ে জানি লওঁ তাৰপিছত আমি মাৰল ঘৰৰ ভিতৰত বহি পেলাই আজি ৰাতি আহাৰ গ্ৰহণ কৰিম থেংক ইউ নমস্কাৰ মাৰল ঘৰ মানে কি হয় আচলতে মাৰল ঘৰ হ'ল আমাৰ আগতে যিটো আমাৰ ঘৰ আছিল অৰিজিনেলী অৰিজিনেলী ঘৰৰ আমাৰ এল টাইপৰ ঘৰ আছিলে বা দীঘলী এটা ঘৰ আছিলে তাৰ প্ৰথম আমি গৈ পেলাই যে আলহীৰসকল যায় গৈ পেলাই এটা ঘৰত বহে প্ৰথম গৈ মহিলা পুৰুষৰ বহে বহি পেলাই তাৰ পৰা যিখিনি মহিলা মহিলাক সেই মহিলাখিনি ভিতৰৰ ৰুমত লৈ যায় সেই ৰুমটোতে গৈ মাৰল আৰু সেই মাৰলটো হ'ল মানে মহিলাসকলৰ কনফাৰেঞ্চ ৰুম অকল মহিলাসকলে মাৰল ঘৰত অকল মহিলা বহে নে সকলো বহে নামটো খালি ৰাখিছো কিন্তু এয়া হৈছে মাৰল ঘৰৰ অকণমান কথা মই জনালো আৰু এতিয়া আমি মাৰল ঘৰতে বহিম আৰু আমাৰ ঘৰত স্পেচিয়েলিটি কি হয় মই জনামতে কলপাতত দিয়া হয় আমি কলপাতত দিওঁ চব বস্তুৱে আমাৰ ওৱান টাইম ইউজ ওৱান টাইম ইউজ হয় আমি গিলাচ পৰ্যন্ত আপোনাৰ মাটি কাপ আৰু আপোনাৰ যিখিনি আমি মাংস মাছ আমি দিওঁ সেইখিনি আপোনাৰ মাটি বাচনতে দিয়া হয় ওৱান টাইম ইউজ মানুহে আমি খালে মানুহে পেলাই পেলাই তাত মানে কোনো আপোনাৰ হাইজেনিক প্লাষ্টিক টাইপৰ বা এনেকুৱাবিলাক আমি ইউজ কৰা নাই আৰু সেইখিনিও কৰিবলৈ যাওঁতে আনএমপ্লয়ীড চ'ল্ভ হৈছে আন এমপ্লয়িত তেনেকৈ কলপাত দিছে আমাৰ ওচৰৰ ল'ৰাক মানে কলপাত দিছে আপোনাৰ মাটি বাচনখিনি আমাৰ দুজন মানে দিয়ে বাতিটো দিয়ে কাপটো দিয়ে তাতো তেওঁলোকৰ ধৰক দুজনমান আনএমপ্লয়িত চ'ল হৈছে তেনেকৈ আমি মই যিমানখিনি পাৰিছোঁ আনএমপ্লয়ড চ'ল্ভ কৰি চাৰিছোঁ আৰু চব থলুৱা চব থলুৱা চব থলুৱা মানুহ আমাৰ ওচৰ পাজৰৰ যিখিনি মোৰ এতিয়া ইয়াত আপোনাৰ ৱেটাৰ যিখিনি আছে চব আপোনাৰ মহিলা বাচন ধোৱা মানুহ মহিলা অকল মোৰ কোককেইজনে আমাৰ মানে কৰোঁ আৰু ইয়াত যিখিনি আমি শাক পাচলি আনো ওচৰৰে মানুহে ইয়াতে শাক পাচলিবিলাক দিয়ে আমি কিন্তু বজাৰৰ পৰা মাৰ্কেটিং নকৰোঁ ইয়াত কোনোবাই ঔটেঙা নিদিয়ে কোনোবাই ঢেকীয়া আনি দিয়ে কোনোবাই বেটিয়াজ আনি দিয়ে তেনেকুৱাকৈ আমি কৰোঁ আৰু মাছটো হৈ আমি কোনো বজাৰৰ পৰা মাছ আমি নলওঁ আৰু আমাৰ ইয়াতে নদী বেছি থলুৱা আমাৰ ইয়াত অকল থলুৱা মাছে পাব যিটো মাছে থাকে এভেইলেবল যেনেকৈ আজি বৰালি আছে মাহু আছে সৰু মাছ আমাৰ থলুৱা চলি আমি মাৰ্কেটিঙৰ মাৰ্কেটৰ পৰা আমি কোনো বস্তু ইউজ নকৰোঁ

ঘি পাৰি বহিছো কনচেপ্টটো মোৰ বুলি কব নাই পব্লিও ইয়াত বহুত অৱদান আছে তলপাত দিয়া বা মাটিৰ পাতত দিয়া কনচেপ্তন কিবা বুলি অকণমান কিবা এটা আৰম্ভ কৰিবলৈ বুজাইছিলো

ভাত কেৰেলা আলু পিটিকা ৰঙলাও ফ্ৰাই কচু মচুন্দৰি এয়া মোৰ মায়ে বনাই দিয়ে থেংক ইউ কিবা এটা কিবা এটা কওক আপুনি মাৰল ঘৰলৈ সকলোকে মই আমন্ত্ৰণ জনাইছোঁ আৰু অসমৰ থলুৱা খানাৰ যদি আপোনালোকে খাদ্যৰ যদি টেষ্ট ল'ব বিচাৰিছে খাদ্যৰ জুতি ল'ব বিচাৰিছে আপোনালোক মাৰল ঘৰলৈ আহক আৰু উপভোগ কৰক উপভোগ কৰক মাৰল ঘৰত উপভোগ কৰক ধন্যবাদ কওক ধন্যবাদ ধন্যবাদ থেংক ইউ